চা চা বতাহতো আনিব আগতে আপোনালোকলৈ গৈছে আমি যিহেতু গৰম গৰম বুলি একদম বাইপাছটোৰ পৰা গৰম বতাহ মাৰে ইয়াত বহুত কষ্টকৰ যদিহে ভাবে ৰক্ষা পাবলৈ আপোনাৰ পদূলিৰ সন্মুখত এজোপা উন্নত মানৰ গছ ৰো বুলি বা এজোপা কৃষ্ণ চূড়াৰ ৰো বুলি তেতিয়াহলে আপোনালোকে দীঘল হাকুৰ প্ৰকৃতি প্ৰেমী বিপ্লৱ চুতীয়া লগত যোগাযোগ কৰিব পাৰে নতুবা বিজেপি যুৱ মৰ্চাৰ সাধাৰণ সম্পাদক কৰদৈ গুৰি গাঁৱৰ ত্ৰিদীপজ্যোতি মৰাণৰ লগত যোগাযোগ কৰিব পাৰে তেওঁলোকে এক লাখ গছ পুলি ৰোৱাৰ সিদ্ধান্ত লৈছে তিনিচুকীয়া ডিষ্ট্ৰিক্টত আপুনি যদি বিচাৰে আপোনাৰ ঘৰৰ ওচৰত নতুবা আপোনাৰ পদূলিত এজোপা ধুনীয়া কৃষ্ণচূড়া ফুলি ৰওক নতুবা এজোপা ৰেইন টি ফুলি ৰওক ৰেইন টু ৰুও তেতিয়াহ'লে আপোনালোকে যোগাযোগ কৰক নতুবা যিকোনো জোপোহা গছ তেওঁলোকে যোগান ধৰিব আৰু খুব ভাল পদক্ষেপ যিহেতু এই গৰমৰ সময়ত আমি এজোপা গছৰ চাহ পালে বহুত বেছি ভাল পাওঁ প্ৰকৃতি প্ৰেমী হিচাপে মানৱ সেৱা কৰাৰ হিচাপে যে এটা গৰুক এটা কুকুৰক অকণমান ৰবৰ কাৰণে ঠাই যোগান ধৰিব পৰাটো বা মানুহক গৈ থকা বাতৰুৱাক অকণমান চাহ যোগান ধৰিব পৰাটো কমটি ডাঙৰ কথা নে আৰু কোনোবাই যদি বিচাৰে আপুনি এজোপা ভাল গছৰ পুলি পোৱা নাই তেতিয়াহ'লে অতি সোনকালে যোগাযোগ কৰক দীঘল গাঁৱৰ দিপ্লৱ চুতীয়া আৰু তিপজ্যোতি মৰাণ গঢ়দৈ গুৰি বিজেপি যুৱ মৰ্চাৰ সাধাৰণ সম্পাদক আৰু এই ভাল পদক্ষেপটো যোৱাকালি যিহেতু শুভাৰম্ভ হল বাৰে মাকুম বাৰে কৰি থানা চাৰিআলিত আৰু আমি ইয়াতে আমাৰ ওচৰে পাজৰে আমাৰ দোকানৰ এইখিনিতে বিশটা গছৰ গছৰ পুলি ৰোপন কৰা হৈছে আৰু খুব ধুনীয়াকে সকলোৱে মিলি জুলি গছ পুলি ৰোপন কৰিছে যিহেতু গছ পুলি ৰোপন কৰাটো পৃথিৱীক মৰম কৰা হয় আৰু সেয়াই আপোনালোকৰ মৰম আপোনালোকৰ আদৰ সকলোৱে সহযোগ কৰিব গছ পুলি কেইটা ডাঙৰ হোৱাত যাতে কোনেও গছ পুলিটো দেখা পোৱাৰ পিছতো গোটকা বা তামোলৰ পিত পেলাই গছ পুলিটো ডাঙৰ হোৱাত আৰু দেখিবলৈ একেবাৰে আপোনালোকক অনুৰোধ কৰিছে সকলোকে এনে ধৰণৰ বেয়া কামবিলাকৰ পৰা আঁতৰত থাকক কাৰণ তামোল এটা গোটকা খোৱাৰ পিছত কোনেও মনত খয়াল নকৰে যে অ মই পিতো কোনটো ঠাইত পেলাইছো দেওবাৰ যিহেতু ধনীয়া ভাবোতে ভাল লাগিছে আমাৰ চাৰিআলটো ইমান ধুনীয়া একদম পুৰা দুইফালে গছে গছে পাতি দিলে ফুলৰে শৰাই হৈ যাব ন মানে এক লাখ পুলি এটা নিৰ্দিষ্ট সময়ৰ ভিতৰনে নে ৰুই থাকিব বাৰু এতিয়া ধুনীয়াকে তো এতিয়া গছ পুলি ৰোপন হৈ আছে আমাৰ বাইপাছ চাৰিআলিত ভাল হব লাগে নাই এক লাখ গছৰ পুলি যেতিয়া ডাঙৰ হব আমাৰ গাওঁখন ইমান ধুনীয়া দেখিব চাহত গৈ থাকক বাটৰুৱাই শান্তিত গৈ ঘৰত কাম কৰক